আপুনি অমলেট খাই ভাল পায় নেকি? যদি পায় অলপ নিজকে সংযম কৰি ৰাখিব, দুটাহিত জ্ঞান হেৰুৱাই নেপেলাব। টুটামিয়াই অমলেটৰ বাবে যিহে কৰিলে আপোনাৰো ভাবি চকু কপালত উঠিব আৰু আপুনি শেষত ক'বলৈ বাধ্য হ'ব কালৰো কাল ঘূৰ কলি কাল। আহকচোন যাওঁ এতিয়া কাহিনীৰ মাজলৈ। ব্ৰেকফাষ্টত ৰুটিৰ সৈতে অমলেট খাই ভাল পায় ধুবুৰীৰ টুটামিয়াই। স্বাভাৱিকতে ৰাতিপুৱা চাহকাপৰ সৈতে ৰুটি আৰু অমলেটৰ ডিমাণ্ড ৰাখে টুটামিয়া নামৰ এই লোকজনে। স্বামীৰ সুখেই সুখ বুলি পত্নী চকিনা বিবিয়েও প্ৰায় স্বামীৰ এই ভোজন বিলাসিতা পূৰণ কৰি আহে। পিছে স্বামী টুটামিয়াৰ এই ভোজন বিলাসিতাই কাল হ'ল চকিনা বিবিৰ। প্ৰতিদিনৰ দৰে ঘটনা সংঘটিত হোৱাৰ নিৰ্দিষ্ট দিনটোতো পুৱাই টুটামিয়াই পত্নীক নিৰ্দেশ দিলে যে তেওঁ চাহৰ সৈতে ৰুটি আৰু অমলেট খাব। পিছে অজ্ঞাত কাৰণত পত্নী চকিনা বিবিয়ে চাহ আৰু ৰুটি বনালে ঠিকেই, অমলেটহে নবনালে। কথাতেই কয় নহয় স্বামীৰ হৃদয়ৰ পথ হেনো পেটৰ দিশেই থাকে। ব্ৰেকফাষ্টত ৰুটিৰ সৈতে অমলেট নাপাই খঙত অগ্নিশৰ্মা হৈ টুটামিয়াই হিতাহিত জ্ঞান হেৰুৱাই পত্নী চকিনা বিবিৰ ওপৰত চিপৰাঙেৰে আক্ৰমণ কৰে। লগে লগেই পতিৰ আক্ৰমণত ৰক্তাক্ত অৱস্থাত মাটি ঢলি পৰে পত্নী চকিনা। পত্নীৰ এই অৱস্থা হোৱাৰ পিছতেই হিতাহিত জ্ঞান ঘূৰাই পায় টুটামিয়াই। লগে লগেই দৌৰি গৈ ওচৰৰে এ এম কো আৰক্ষী চকীত আত্মসমৰ্পণ কৰে স্বামী টুটামিয়াই। কাজিয়া লাগছে সকালে, আমি গমি থেকে উঠছি, গাঁও সব দুইছি, রুটি বানাইছে, চা বানাইছে, এক কথা ডিম নিয়ে হয় কইছি যে তাহলে একটা ডিম টিম অলোড করে দাও, আমার কুণ্ডলে চালিয়ে নিয়ে যাবো, এটা নিয়ে দুই কথা, এক কথা ঝগড়া বাচ্ছে, আমি হয়তো এক কথা একটা থাবুরি মারবার পারি, এটা নিয়ে এবার করছি আমাকে আদে নিজে থগলা দিয়ে মারবার নিয়েছে, রাগ করে শুনে আসলো না, ওটা তো বাড়ি দিছি একটা বাস শাবল দিয়ে বাড়ি দিছি একটা। ঘটনাৰ বিষয়ে জানিব পাৰি আৰক্ষীয়ে টুটামিয়াৰ বাসগৃহত উপস্থিত হৈ স্থানীয় ৰাইজৰ সহযোগত মুমূৰ্ষ অৱস্থাত মহিলাগৰাকীক উদ্ধাৰ কৰি ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায়। ঘটনা সংক্ৰান্তত আৰক্ষীয়ে ইতিমধ্যে এক গোচৰ ৰুজু কৰি টুটামিয়াক গ্ৰেপ্তাৰ কৰিছে। বপুৰা টুটামিয়াই এতিয়া ৰঙাঘৰৰ আলহী হৈ ভাবিছে জীৱনত কি যে ভুল কৰিলোঁ, সামান্য এটা অমলেটৰ বাবে পত্নীক আক্ৰমণ কৰি এতিয়া ৰঙাঘৰত ৰাতিপুৱা পত্নীয়ে বনাই দিয়া সেই ব্ৰেকফাষ্ট খোৱাৰ পৰাও বঞ্চিত হৈ ৰলোঁ। প্ৰতিবেদন চাই পত্নীসকলে বুজিছেই নহয়, সাৱধান সাৱধান। ধুবুৰীৰ পৰা চাহানুৰ ইছলামৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।